গ্ৰীষ্মকালীন বন্ধৰ সময়ত ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া বিভিন্ন কৰ্মশালাৰ বতৰ। ডিব্ৰুগড়ত লোকবাদ্য সাধক জিতেন দাসৰ ব্যতিক্ৰমী প্ৰচেষ্টা। ব্ৰহ্মপুত্ৰৰ মনোমোহা প্ৰাকৃতিক পৰিৱেশৰ মাজত বিভিন্ন লোকবাদ্যৰ প্ৰশিক্ষণত ব্যস্ত। পেঁপা, বাঁহী, নাগাৰাৰ শব্দৰে মুখৰিত পৰিৱেশ। কণ কণ শিশু তথা নৱপ্ৰজন্মক অসমীয়া লোক সংস্কৃতিৰ অন্যতম সমল ঢোল, পেঁপা, বাঁহী, নাগাৰা, দোতাৰা আদিৰ পাঠদানত ব্যস্ত। পেঁপাৰ লহৰ, বাঁহীৰ সুমধুৰ সুৰত প্ৰাণ পাইছে ব্ৰহ্মপুত্ৰৰ পাৰৰ সুন্দৰ প্ৰাকৃতিক পৰিৱেশ। প্ৰতি বছৰৰ দৰে এইবাৰো জিতেন দাসৰ উদ্যোগত গঢ় লৈ উঠা দিবৰু লোক সাংস্কৃতিক কেন্দ্ৰৰ উদ্যোগত গ্ৰীষ্মকালীন বন্ধ উপলক্ষে এইদৰে চলিছে লোকবাদ্যৰ প্ৰশিক্ষণ। প্ৰায় অৰ্ধ শতাধিক শিশু কিশোৰৰ জৰিয়তে পৰম্পৰাগত গীত বাদ্যসমূহ বজোৱা তথা পৰিৱেশনেৰে এক অনন্য পৰিৱেশ বিৰাজ কৰিছে লুইতৰ পাৰত। বন্ধৰ সময়ত ছাত্ৰ ছাত্ৰী তথা শিশুসকলে মোবাইলত ব্যস্ত নাথাকি লোক সংস্কৃতিৰ চৰ্চাৰ বাবে ওলাই অহাৰ লগতে দিবৰু লোক সাংস্কৃতিক কেন্দ্ৰৰ প্ৰচেষ্টা সঁচাকৈয়ে প্ৰশংসনীয়। ভাল লাগিছে। আচলতে অভিভাৱকসকলো সজাগ হৈছে আৰু তেওঁলোকৰ ল'ৰা ছোৱালীক কি শিক্ষা দিব লাগে তেওঁলোকে খুব সজাগ হোৱাৰ কাৰণে আমি প্ৰতি বছৰে চেষ্টা কৰি আহিছোঁ। এইটো আজি আমাৰ প্ৰায় 15 বছৰ ওপৰ হ'ল আৰু প্ৰতি বছৰে আমি লোকবাদ্যৰ ওপৰতে বেছি প্ৰাধান্য দিছোঁ। ঢোল হওক, পেঁপা, বাঁহী, বীণ, নেগেৰা, দোতোৰা এইবিলাক আমি শিকাই আহিছোঁ। আজি তাত আমাৰ নদী কিনাৰত আমাৰ এটা প্ৰাকৃতিক পৰিৱেশত তেওঁলোকক আনিছোঁ। সদায় গৰমৰ মাজত আবদ্ধ হৈ থাকে। আজি ব্ৰহ্মপুত্ৰ পাৰত বৰলুইতৰ পাৰত ধুনীয়াকৈ বতাহৰ মাজত তেওঁলোকে বাঁহীৰ সুন্দৰ সুৰ তুলিছে, পেঁপাৰ লহৰ তুলিছে। এতিয়া শেষত আমি দিহানাম গাইছোঁ, দিহানাম শিকোৱা হৈছে, নেগেৰা বাদন শিকোৱা হৈছে। তেওঁলোকে ধুনীয়াকৈ গাই আছে আৰু মই নথৈ সুখী এইকাৰণে। হয় হয়, এইটো আমি কৰি আহিছোঁ, কৰি যাম। কাৰণ ছাত্ৰ ছাত্ৰীসকলে আজি দেখিছে আমাৰ পশ্চিমীয়া সংস্কৃতি, পশ্চিমীয়া আমাক গ্ৰাস কৰি পেলাইছে। গতিকে আমাৰ অগ্ৰজসকলে দি যোৱা আমাৰ যিবিলাক লোকবাদ্য, যিবিলাক নামৰ সুৰ, বিহুনাম হওক, দিহানাম হওক, নিচুকনি গীত, আইনাম, বিয়ানাম সকলো আমাৰ ইমান সুন্দৰকৈ দি গৈছে। আমি যিমান পাৰিছোঁ সেইসকলক আমিও অভিজ্ঞ ব্যক্তিৰ পৰা শিকি আহি এই নতুন প্ৰজন্মক বিলাই দিবলৈ অহৰহ চেষ্টা কৰি আছোঁ আৰু তেওঁলোকে খুব সুন্দৰভাৱে আয়ত্ত কৰিছে। আৰু মই লগতে যোনে আহিব পৰা নাই তেওঁলোকৰ ঘৰত গৈ মই ঢোল, পেঁপা, বাঁহী শিকাওঁ সদায় বছৰে বছৰে। অসম আদিত্য, ডিব্ৰুগড়।